গরাকত বান বিভীষিকা হাইলাকান্দিত বাঢ়নি পানীয়ে উটুৱাই নিলে দুই শিশু কিশোৰক কাটাখাল নৈৰ বাঢ়নি পানীৰ সোঁতত উটি যায় ধ্ৰুৱজ্যোতি দাস নামৰ এটি শিশু আৰু কুণাল দাস নামৰ এটি কিশোৰ স্থানীয় কালীনগৰ ষষ্ঠ খণ্ডত এই ঘটনা সংঘটিত হোৱাৰ পিছতে সৃষ্টি হয় হাহাকাৰ পৰিস্থিতি কুণাল দাস আৰু ধ্ৰুৱজ্যোতি দাসক উদ্ধাৰৰ চেষ্টা চলায় স্থানীয় ৰাইজে অৱশেষত কুণাল দাসক ৰাইজে উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰু এছ ডি আৰ এফৰ অভিযানত উদ্ধাৰ হৈছে সাত বছৰীয়া শিশুটিৰ মৃতদেহ বানপানীৰ মাজতেই শিলচৰত ভগ্ন মথাউৰি পৰিদৰ্শন কৰিলে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই ডিপাৰ্টমেণ্টে ইয়াত এক এলিভেটেড ৰোড বনায়েগা 210 মিটাৰ কা হ'ব অলৰেডি এৱাৰ্ড হ'ব কণ্ট্ৰেক্টৰ চিলেকশ্যন হ'ব 10 দিন মে ইয়াত কাম শুৰু হ'বনে ৱালা হে মে সোচতা হওঁ ও জব হ'ব পাৰ্মানেণ্ট চলুচন হৈ যায়গা ফালে বৰাকৰ বৰ্ধিত জলপৃষ্ঠই শিলচৰ ৰেলৱে ষ্টেচনলৈ কঢ়িয়াই আনিছে ভাবুকি যিকোনো মুহূৰ্তত শিলচৰ ৰেলৱে ষ্টেচনো পানীত বুৰ যোৱাৰ আশংকা বৃদ্ধি পাইছে আনহাতে বিপদসীমাৰ ওপৰেৰে বৈ আছে বৰাক নৈৰ জলস্তৰ ফেনে ফুটুকাৰে বাঢ়ি অহা বৰাক নৈ আৰু উপনৈৰ পানীয়ে প্লাৱিত কৰিছে বৰাকৰ তিনিওখন জিলা শিলচৰ হাইলাকান্দিত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে বাঢ়নি পানী গুৱাহাটীৰে যাতায়াত প্ৰায় বিচ্ছিন্ন বৰাকৰ হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বৰাকত বান বিভীষিকা হাইলাকান্দিত বাঢ়নি পানীয়ে উটুৱাই নিলে দুই শিশু কিশোৰক কাটাখাল নৈৰ বাঢ়নি পানীৰ সোঁতত উটি যায় ধ্ৰুৱজ্যোতি দাস নামৰ এটি শিশু আৰু কুণাল দাস নামৰ এটি কিশোৰ স্থানীয় কালীনগৰ ষষ্ঠ খণ্ডত এই ঘটনা সংঘটিত হোৱাৰ পিছতে সৃষ্টি হয় হাহাকাৰ পৰিস্থিতি কুণাল দাস আৰু ধ্ৰুৱজ্যোতি দাসক উদ্ধাৰৰ চেষ্টা চলায় স্থানীয় ৰাইজে অৱশেষত কুণাল দাসক ৰাইজে উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰু এছ ডি আৰ এফৰ অভিযানত উদ্ধাৰ হৈছে সাত বছৰীয়া শিশুটিৰ মৃতদেহ বানপানীৰ মাজতেই শিলচৰত ভগ্ন মথাউৰি পৰিদৰ্শন কৰিলে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই ডিপাৰ্টমেণ্টে ইয়াত এক এলিভেটেড ৰোড বনায়েগা 210 মিটাৰ কা হ'ব অলৰেডি এৱাৰ্ড হ'ব কণ্ট্ৰেক্টৰ চিলেকশ্যন হ'ব 10 দিন মে ইয়াত কাম শুৰু হ'বনে ৱালা হে মে সোচতা হওঁ ও জব হ'ব পাৰ্মানেণ্ট চলুচন হৈ যায়গা ফালে বৰাকৰ বৰ্ধিত জলপৃষ্ঠই শিলচৰ ৰেলৱে ষ্টেচনলৈ কঢ়িয়াই আনিছে ভাবুকি যিকোনো মুহূৰ্তত শিলচৰ ৰেলৱে ষ্টেচনো পানীত বুৰ যোৱাৰ আশংকা বৃদ্ধি পাইছে আনহাতে বিপদসীমাৰ ওপৰেৰে বৈ আছে বৰাক নৈৰ জলস্তৰ ফেনে ফুটুকাৰে বাঢ়ি অহা বৰাক নৈ আৰু উপনৈৰ পানীয়ে প্লাৱিত কৰিছে বৰাকৰ তিনিওখন জিলা শিলচৰ হাইলাকান্দিত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে বাঢ়নি পানী গুৱাহাটীৰে যাতায়াত প্ৰায় বিচ্ছিন্ন বৰাকৰ হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট